Right to ekdom sudden plan hoy gopokke aru aha kotha asila amar ekhon bike moddha bahut dangor bora wala big fan serious to serious dekhina chai bostura kintu jega kon chona kiman dhuniya to ebu jega no e ya dekhi jai na jot to dabole bisai thake ene chone ebu jega mo kele aisilu মানে রাইডটো একদম সাডেন প্ল্যান হয় গপকে আৰু অহা কথা আছিল আমাৰ এইখন বাইক সাইলেন্ট বাইক এফালে পনম আছে ইয়াত এ আমাৰ পনম আছে হেদি এ লকালো বহুত দিনৰ মই এ বঢ়িয়া সো হিন্দি পনম ভাই পনম পাছাপ কৰিব গৈছে সো এফালে আমাৰ সুমন আছে সোনো বাইক আৰু এফালে আমাৰ অবিলাস বাইক অহা কথা আছিল সাইখন কিন্তু আজি গপককে লগ পাই গলো কংগনদাক একদম বঢ়িয়া ভাল লাগিছে না তাৰ লগত মদ্দা বহুত ডাঙৰ বড়া বালা বিগ ফেন সিরিয়াস তো সিরিয়াস দেখি না চাই বস্তুটা কিন্তু জেগাখন চোৱা না কিমান ধুনীয়া বেলেগ কথা বাদ দিয়া জেগাখন চোৱা না কিমান ধুনীয়া অ এজাৰ ফুল তলত পৰি আছে চয়া ক'ত ভাল আহিছো আজি ইহঁতি চব সুমন চব সুমনৰ কাম চকা অকল মানে ঘূৰিহে আছে আৰু ইয়াত আহি বৰ্তমান জেগা পাই গলহি আৰু সুমনে আজি বৰ বেলেগ ধৰণৰ জেগা তাক লৈ আহিলে আহোঁতে মানে ফাটি গৈছে সুমন নাই না বিচাৰিব পৰা নাই ই কৈছে বোলে গোটেই পানী বোকা কৈছে আহিব নোৱাৰি বোলে কিন্তু আমি আহি পালোঁ কোনো বোকা বোকাটো আছে বোকা আছে পানী কৰ আছে পানী কৰছে ওৱা পানী কৰছে সুমন ওৱা আছে কিন্তু পানী তো হৈ গলে বোলে তো কিন্তু এখন প্লেস তো সোৱা না অকল গ্ৰীন গোটেই চাৰিওফালে গ্ৰীন তাৰ লগত এই কেনেকৈ বনাব সো বর্তমান আমি কিনা এবার ওলাই দিছো মানে রাস্তাটো যিহে রাস্তা এইটো একদম লাহে লাহে ওলাই দিছো কারণ যেহেতু লোক বাইক ন বাইক মানে জেনিয়ে টেনিয়ে গৈছে আর এটা উপায় নাই
তো বর্তমানে ইয়া পা লাইলু এফালে ভিউ চোৱা না মানে এফালে বেলিটো ডুব গল কিন্তু ডাৱৰটো আছে কাৰণে দেখা নাই আগতে ডাৱৰ মানে বগা ডাৱৰ দেখা নাই অৰেঞ্জ কালাৰ হৈ আছে বাকী আমি গোটেইকেইটা ওলাই ল'লো ইয়াৰ পৰা গৈ থাকো এটা ঘৰলৈ চ' আজি ভিডিঅ'টো ইমানে আছিলে যদি এতিয়ালৈকে তোমালোকে ভিডিঅ'টো চাই আছা আৰু যদি চাই অকণমান ভাল পাইছা তেনেহ'লে লাইক কমেণ্ট আৰু শ্বেয়াৰ কৰিবা আৰু যদি নতুন আহিছা চেনেলটো ছাবস্ক্ৰাইব কৰি দিবা একদম নাপাহৰিবা চ' অকণমান আগৰ পৰা অকণমান ফালি মাৰোঁ সেইখন চোৱা তোমালোকে তাৰপিছত ভিডিঅ'টো শেষ কৰি দিম ফালা ফালি এইখিনিবা আৰম্ভ হৈ গৈছে আৰু চোৱা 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 মানে পাগল চলনটো চা নে হ'ব আৰু বহুত যায় আৰু নাযাওঁ আৰু চ' সেয়াই আৰু আজি ভিডিঅ'টো ইমান আছিলে